দেউৰীসকলৰ মাঘ বিহু যিহেতু মাঘৰ মাহৰ প্ৰথম বুধবাৰে আয়োজন কৰে দেউৰী সমাজে মাঘ বিহু আৰু তাৰ কাৰণে খুব সুন্দৰভাৱে প্ৰস্তুতি চলাইছে নাৰায়ণপুৰত নাৰায়ণপুৰ দেউৰী সমাজে খুব সুন্দৰভাৱে ভেলাঘৰ নিৰ্মাণ কৰি উলিয়াইছে প্ৰকাণ্ড প্ৰকাণ্ড মেজি নিৰ্মাণ কৰি উলিয়াইছে যাতে মাঘৰ বিহুটি খুব সুন্দৰভাৱে আয়োজন কৰিব পাৰে আৰু ভিডিঅ' জেনেলিষ্ট মই দিব্যক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এয়া নাৰায়ণপুৰৰ দৃশ্য যিহেতু মাঘৰ প্ৰথমটো বুধবাৰৰ পৰা আৰম্ভ হয় দেউৰী বিহু আৰু এই দেউৰী বিহুক লৈ নাৰায়ণপুৰত খুব সুন্দৰভাৱে আয়োজন চলাইছে আয়োজকসকলে ভেলাঘৰ নিৰ্মাণ কৰি উলিয়াইছে খুব সুন্দৰভাৱে আটোক ধুনীয়াকৈ ভেলাঘৰ নিৰ্মাণ কৰি উলিওৱা পৰিলক্ষিত হৈছে প্ৰকাণ্ড প্ৰকাণ্ড মেজি নিৰ্মাণ কৰি ওলাইছে আৰু এনেধৰণেই দেউৰী সমাজৰ যি ৰীতি নীতি ধৰ্ম সেই তাক লৈ দেখা পোৱা গৈছে যে তে তেখেতসকলে প্ৰস্তুতি চলাই আছে আৰু যিহেতু বুধবাৰৰ দিনাখন কেনে কেনেধৰণৰ কাৰ্যসূচী থাকিব তাক মই জানিবলৈ চেষ্টা কৰিম আয়োজক সন্মুখীন আছে মই আপোনাৰ ওচৰলৈকে আহিছোঁ আপোনালোকে খুব সুন্দৰ প্ৰস্তুতি চলাই আছে বুধবাৰৰ পৰা আপোনালোকৰ বিহু বুধবাৰৰ পৰা আমাৰ বিহু উৰুকা আমি বুধবাৰৰ পৰা মানে ইয়াত পাঁচখন দেউৰীগাঁও মিলি পেলাই আয়োজন কৰিছে ৰাজহুৱা মেজি আৰু এইবাৰ আমাৰ সহায় সহযোগ কৰিবলৈ বৰদেউৰী গাঁৱৰ পৰাও এটা মেজি আহিছে আমাৰ ওচৰৰ আকৌ বাংৰা দেউৰী গাঁৱৰ পৰা এটা আহিছে মোটামুট আমি তিনি তিনিখন মেজি ইয়াত এইবাৰ আয়োজন কৰা হৈছে আৰু সমূহ ৰাইজ বুধবাৰ দিনাখন ৰাতিপুৱা ইয়াত একত্ৰিত হৈ বিভিন্ন ধৰণৰ মানে খাদ্য এসাঁজ একেলগে খোৱা হয় আৰু গোটেই ৰাইজে মিলি পেলাই ফূৰ্তি কৰা হয় যিহেতু মেজি কেইটা নিৰ্মাণ কৰোঁ আমাৰ কিমান উচ্চতা হ'ব মেজি মেজি আমি পঞ্চাছ ফুটকৈ তিনিটা মেজি এতিয়ালৈকে নিৰ্ধাৰিত কৰা হৈছে মানে আমি কম্পিটন ষ্টাইলত কৰিছোঁ বৰদেই গাঁৱে এতিয়া কিমান ওকৈ বনায় বাংগ্ৰাই কিমান ওকৈ বনাই ইতিমধ্যে প্ৰস্তুতি চলাইছে গোটেই গাঁৱৰ পৰা মানুহ অহা হ'ল অলপ পিছতহে আমি ইয়াত মেজি গাই আয়োজন কৰা হ'ব আমাৰ ভিডিঅ' দিব দেখুৱাবলৈ নাজানিছোঁ সামগ্ৰিক পৰিৱেশ মই দেখুৱাই থাকক যিহেতু এনেধৰণে ভেলাঘৰ নিৰ্মাণ কৰিছে এক প্ৰকাণ্ড উচ্চ ভেলাঘৰ নিৰ্মাণ কৰি লৈ আছে আৰু পঞ্চাছ ফুটকৈ উচ্চতাৰে তিনিটাকৈ মেজি নিৰ্মাণ কৰিব তাৰ বাবে তেখেতসকলে প্ৰস্তুতি চলাই আছে আৰু এনেধৰণেই খৰি ফালি আছে আৰু এই খৰিয়ে প্ৰকাণ্ড প্ৰকাণ্ড মেজি নিৰ্মাণ কৰি উলিয়াব পঞ্চাছ ফুট উচ্চতাৰ তিনিটা মেজি নিৰ্মাণ কৰি উলিয়াব আৰু ওলাই পাঁচখনকৈ গাঁৱৰ মানুহ একত্ৰিত হৈ মাঘৰ বিহুৰ দিনাখন বুধবাৰে বুধবাৰে যিহেতু দেউৰীসকলে মাঘৰ বিহু উদযাপন কৰে মাঘৰ প্ৰথমটো বুধবাৰে আৰু সেইদিনাখন একেলগে এসাঁজ খোৱাৰ মানসেৰে এনেধৰণে প্ৰস্তুতি চলাই থকা পৰিলক্ষিত হৈছে মই দিব্যক মই দেখুৱাবলৈ নাজানাইছোঁ সামগ্ৰিক পৰিৱেশসমূহ দেখাই থাকক যিহেতু দেউৰীসকলে খুব সুন্দৰভাৱে এনেধৰণেই মাঘৰ বিহুটি উদযাপন কৰাত লাগি পোৱা পৰিলক্ষিত হৈছে মই আৰু একাংশ আছে মই তেখেতসকলৰ লগত কথালে চেষ্টা কৰিম আপোনাৰ ওচৰলৈকে আহিছোঁ যিহেতু বুধবাৰৰ পৰা প্ৰথমটো বুধবাৰে আপোনালোকে মাঘৰ প্ৰথমটো বুধবাৰে আপোনালোকে যিহেতু মাঘৰ বিহুটি উদযাপন কৰে ইয়াতে তিনিটা মেজি নিৰ্মাণ কৰিব পঞ্চাছ ফুট ওচতাকৈ আৰু কেনে কেনেধৰণৰ খোৱা বোৱা কেনেধৰণৰ আয়োজন কৰিছে আমি পোনপ্ৰথমে প্ৰাগ নিউজৰ এই কৰ্মকৰ্তাক আমি আমাৰ কিনাপথাৰ সমষ্টিৰ পৰা আমি ভোগালীৰ শুভেচ্ছা জনাইছোঁ আমি এই পাঁচোখন গাঁৱৰ মিল গোট খাই পাঁচোখন গাঁৱৰ মানুহে গোট খাই আমি আমাৰ এই কিনাপথাৰ সমষ্টিৰ ভিত্তিত আমি এইবাৰ এইবাৰো আমি মেজিভাগ পাতিছোঁ এইবাৰ মেজিভাগ অকণমান ব্যতিক্ৰমী হয় যোৱা বছৰবিলাকত অকল আমাৰ কিনাপথাৰ সমষ্টি এটা মিটিং মেজিয়ে পাতিছিলোঁ এই বছৰ আমি ওচৰৰ গাঁৱৰে বৰদেউৰী গাঁৱৰ এটা মেজি আনিছোঁ আৰু ব আমাৰ বাঁহগড়ৰ দেউৰী গাঁৱৰ পৰা এটা মেজি আনিছোঁ এটা তিনিটা মেজি হ'ব ইয়াতে মেজি এটা এইটো এটা আছে প্ৰচেছ এটা আছে তাতে এটা মেজি আমাৰ প্ৰতিযোগিতা এটা হ'ব প্ৰথমতে আৰু আৰু অহা সোমবাৰ কালিৰ পৰা বিভিন্ন ধৰণৰ খেল দেখা পোৱা যায় আপোনালোকে অতীজবেই পাতি আহিছে মেজি খেল দেখা পাব কেনে কেনেধৰণৰ খেল থাকিব দিনৰ ভাগত ধন্যবাদ আমি অহা কালিৰ পৰা আমি অহা কালিৰ পৰা আমাৰ যিখিনি জাতীয় খেল জাতীয় খেল মানে আমাৰ দেউৰী সম্প্ৰদায়ত যিকেইটা পুৰণা পনীয়া যিকেইটা খেল আমি সেই খেলসমূহ অহা কালিৰ পৰা আমি আৰম্ভ কৰিম ইয়াত প্ৰতিযোগিতা থাকিব প্ৰতিযোগিতা আমি ফলাফল সেইটো কৰি পেলাই আমি প্ৰাইজ দিয়াৰো ব্যৱস্থা কৰিছোঁ আৰু জাতীয় খাদ্য মেলাটো চলি থাকিব জাতীয় খাদ্য আৰু আমাৰ কি বুলি কয় আমাৰ যিকেইটা পৰম্পৰাগত যিকেইটা এই পুৰণা ৰীতি নীতি নিয়মত আমি যেনেকৈ এই মেজিভাগ বনাব লাগে সেই মেজিভাগ সেইখিনি আমি গোটেইখিনি গাঁৱৰ মুখীয়াল বৰদেউৰী সৌ দেউৰী এনেকৈ লৈ পেলাই তেওঁলোকৰ মাংগলিক কাৰ্য আমি আৰম্ভ কৰিছোঁ আৰু সেইখিনিৰ যোগেদি আমাৰ এইবাৰ মেজিভাগটো গাহৰি থাকিব মুৰ্গী থাকিব অবিয়াছলি গাহৰি থাকিব গাহৰি আমি চাৰি কুইণ্টেলৰ অৰ্ডাৰ অৰ্ডাৰ দিছোঁ কালি পৰহিলৈ আহি পাব মাছটো মাছ গাহৰি চাৰি কুইণ্টেল মাছ থাকিব আপোনাৰ একচেপ্ট ছাগলী ছাগলীৰ বাদে আমাক চব থাকিব হাঁহ কুকুৰা চব থাকিব যিহেতু দেখা পোৱা যায় যে প্ৰত্যেক বছৰেই এনেধৰণেই মাঘৰ প্ৰথমটো বুধবাৰে দেউৰী সমাজে মাঘৰ বিহু উদযাপন কৰে আৰু খুব উলহ মালহেৰে এই ঠাইতে কিন্তু নাৰায়ণপুৰৰ বিভিন্ন গাঁৱৰ লোক আহি ইয়াতে আয়োজন কৰে খুব সুন্দৰভাৱে গাহৰি মাছ মঙহ সকলো মিলাই সকলো মিলা প্ৰীতিৰে এসাঁজ খোৱাৰ মানসেৰে এই মেজিভাগ আয়োজন কৰে আৰু এই মেজি ভাগ আয়োজন কৰাৰ কৰি তেখেতসকলে ইয়াতে ৰাতিটো ৰাতি ভাগত তেখেতসকলে ফূৰ্তি কৰা পৰিলক্ষিত হয় আৰু ৰাতি ভাগত মেজিটো জ্বলাই দিয়ে আৰু ভেলাঘৰ খুব সুন্দৰভাৱে আয়োজন কৰে আৰু ভেলাঘৰসমূহ আয়োজন কৰি আছে বৰ্তমান সময়ত আৰু বৰ্তমান সময়ত চাৰিটাকৈ মেজি চল্লিছ ফুটৰো অধিক চাৰিটাকৈ মেজি নিৰ্মাণ কৰাত ব্যস্ত হৈ আছে এই নাৰায়ণপুৰ বাসীৰাইজ আৰু নাৰায়ণপুৰত খুব সুন্দৰভাৱে দেখা পোৱা যায় যে প্ৰথমটো বুধবাৰ দিনাখন উলহ মালহেৰে উদযাপন কৰে মাঘ বিহুটি